অসমৰ জাতীয় জীৱনৰ স্বার্থত আৰু এক প্ৰকাৰ কব গলে আমাৰ জাতি মাটি ভেটি প্ৰশাসনিক শক্তি শক্তিশালী কৰা দিশৰ ওপৰত আলোকপাত কৰি আমি অত্যন্ত দুখ সহকাৰে কেইটামান সিদ্ধান্ত লবলগীয়া হৈছে। মই অসমৰ মানুহক অসমৰ ৰাইজক অত্যন্ত বিনম্ৰতাৰে সৈতে নিবেদন কৰিম যে এই সিদ্ধান্ত কেইটা আমি কোনো ব্যক্তিগত লাভালাভ বা দলীয় লাভালাভৰ কাৰণে লোৱা নাই, এইটো অত্যন্ত এৰাব নোৱাৰা কামৰ কাৰণেহে এই সিদ্ধান্ত কেইটা আমি বছৰৰ শেষৰ দিনটোত লবলগীয়া হৈছে আৰু মই নিজেও এইকেইটা লৈ ভাল পোৱা নাই। কিন্তু কেতিয়াবা দেশৰ স্বাৰ্থত সমাজৰ স্বাৰ্থত প্ৰশাসনৰ স্বাৰ্থত প্ৰয়োজন হলে আমি কঠোৰ সিদ্ধান্ত লব লাগে আৰু এনেকুৱা এটা সিদ্ধান্ত লৈছো আৰু তাৰ কাৰণে যিসকল ৰাইজে মনত অলপ দুখ পাব তাৰ কাৰণে মই তেখেতসকলৰ ওচৰত ক্ষমাও বিচাৰিছো। সিদ্ধান্ত কেইটা এনেকুৱা হল যে আমি বিশ্বনাথ জিলা গঠন কৰিছিলো আৰু ময়ে ঘোষণা কৰিছিলো, মোৰ হাতেদিয়ে বহুতখিনি কাম আগবাঢ়িছিল। আজি আমি বিশ্বনাথ জিলাখনক পুনৰ শোণিতপুৰ জিলাৰ লগত একত্ৰীকৰণ কৰিবলগীয়া হল। ডেফিনেটলি বিশ্বনাথৰ ৰাইজে দুখ পাব, কিন্তু এইটো কিছু সময়ৰ বাবে লোৱা সিদ্ধান্ত। আমাৰ কিছু ৰোডমেপ আছে আৰু খুব সোনকালে আমি পুনৰ বিশ্বনাথ জিলা আমি উভতাই দিব পাৰিম। এইটো এটা অত্যন্ত সাময়িক সিদ্ধান্ত, আমাৰ ৰাইজৰ স্বাৰ্থত প্ৰশাসনৰ স্বাৰ্থত অসমৰ ভৱিষ্যতৰ স্বাৰ্থত আমি লবলগীয়া হৈছে, ই এটা সিদ্ধান্ত। দ্বিতীয় সিদ্ধান্তটো হ'ল হোজাই জিলাখনকো আমি নগাঁও জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল। তৃতীয় সিদ্ধান্তটো হ'ল বজালী জিলাখনকো আমি বৰপেটা জিলাৰ লগত পুনৰ সংলগ্ন কৰিবলগীয়া হ'ল। অভিয়াছলি দক্ষিণ কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰ জিলা নাছিলেই, গতিকে আমাৰ অসমৰ 35খনেই জিলা। গতিকে এই হোজাই নগাঁও জিলাৰ একত্ৰীকৰণ, বৰপেটা বজালীৰ একত্ৰীকৰণ, শোণিতপুৰ আৰু বিশ্বনাথৰ একত্ৰীকৰণ আৰু বিটিএডি এৰিয়া তামোলপুৰ আৰু বাক্সাক আমি একত্ৰীকৰণ কৰিবলগীয়া হ'ল। তাৰমানে অসমত 4খন জিলা কমি যাব আৰু তামোলপুৰ পুনৰ বাক্সাৰ লগত যাবগৈ, বিশ্বনাথ শোণিতপুৰৰ লগত যাবগৈ, হোজাই নগাঁৱৰ লগত যাবগৈ, বজালী বৰপেটাৰ লগত যাবগৈ। কিন্তু এই সিদ্ধান্তটো সদায় কাৰণে নহয়, জাতীয় জীৱনৰ স্বাৰ্থত এটা ট্ৰেঞ্জিশ্যন ফেজৰ কাৰণে অকণমান সময়ৰ কাৰণে প্ৰশাসনৰ স্বাৰ্থত জাতীয় জীৱনৰ স্বাৰ্থত ই এটা অন্তৰ্বৰ্তীকালীন বা অলপ কম সময়ৰ কাৰণে এই সিদ্ধান্তটো আমি লৈছো আৰু এই সিদ্ধান্তটো আমি উপযুক্ত সময়ত ইয়াত আমি পুনৰ বিচাৰ বিবেচনা কৰিব পাৰিম। ৰাইজক মই সেই বিষয়েও ডেফিনেটলি প্ৰতিশ্ৰুতি দিম। অৱশ্যে সুকীয়া আৰক্ষীৰ জিলা চলি থাকিব, ন্যায়িক জিলা চলি থাকিব আৰু যিমানবিলাক জিলা পৰ্যায়ৰ কাৰ্যালয় ইতিমধ্যে স্থাপন কৰা হৈছিল সেইবিলাকো নিৰ্দিষ্ট নিয়মত চলি থাকিব। বিভিন্ন জেগাত উপায়ুক্তৰ কাৰ্যালয় নিৰ্মাণ চলি আছে, সেইসমূহো চলি থাকিব। এটা সামান্য সময়ৰ কাৰণে এইটো লোৱা এটা সিদ্ধান্ত, এই সিদ্ধান্তটো সদায় কাৰণে লোৱা সিদ্ধান্ত নহয়, এটা বিশেষ প্ৰশাসনিক কাৰণত জাতীয় জীৱনৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি অসমৰ ভৱিষ্যতৰ কাৰণে চিন্তা ৰাখি এই সিদ্ধান্তটো আমি লবলগীয়া হৈছে। মই অত্যন্ত বিনম্ৰতাৰে হোজাই বিশ্বনাথ বজালী আৰু তামোলপুৰবাসী ৰাইজৰ ওচৰত ক্ষমা খুজিছো। এটা দেশৰ স্বাৰ্থত জাতিৰ স্বাৰ্থত প্ৰশাসনৰ স্বাৰ্থত চৰকাৰৰ স্বাৰ্থত কম সময়ৰ কাৰণে এই সিদ্ধান্তটো লবলগীয়া হৈছে, আমি সকলোৱে খুব দুঃখিত। কালিও গোটেই ৰাতি আমি ইয়াত হোৱা নাই, আপোনালোকে দেখিছে যে ৰাতিপুৱা মই 5টালৈকে ইয়াতে বহি আছো। আমি বহুতখিনি চিন্তা চৰ্চা, কালি আমাৰ মন্ত্ৰী কোনেও হোৱা নাই, আমি ইয়াতে আছো, আপোনালোকে চব দেখিছে ৰাতিপুৱা 5টালৈকে আছো।
এই সিদ্ধান্তখিনি লবলগীয়া হৈছে মই ৰাইজৰ সহযোগিতা কামনা কৰি। আমাৰ নতুন বছৰ হৈ যোৱাৰ পিছতে আমাৰ মন্ত্ৰীসভাৰ গোটসমূহে এই জিলাসমূহত ভ্ৰমণ কৰিব আৰু চৰকাৰৰ যি এটা ট্ৰেঞ্জিশ্যনেল এটা যি সিদ্ধান্ত এইটো স্থায়ী নহয়, যিটো এটা সময়ৰ লগত ল'বলগীয়া সিদ্ধান্ত, তাক যিটো পৰিৱৰ্তনৰ সম্পূৰ্ণ অৱকাশ থাকিব তাৰ বিষয়ে সেই জিলাৰ ৰাইজৰ আগত গৈ পেলাই আমাৰ কি কাৰণে কিয় কৰিবলগীয়া হ'ল তাৰ বিষয়ে ব্যাখ্যা কৰিব। ৰাইজৰ মই সহায় সহযোগিতা আকৌ এবাৰ কামনা কৰিম।